नमस्कार सुप्रभात बंधुबान्धव आशा करिछो आपनालोकर सकलोरे भाले आरु भगवाने भाले कुशले राखक मैं सदा ताकेई कामना करूँ आरु बर्तमान आमारो भाले भाले माने मोर गातो आजि अलग अलग बेया पाओ एकाने आजि भाबिलु माने किबा एटा माने चटपटा खाबले मन गै आछे पकोरी टाइपर ভাবিলো বেচন আজি নবনাও আৰু সেইকাৰণে দালি পিঠাকে বনাওঁ দালি পিঠাকে খাম বুলি ভাবিছোঁ ভাতৰ লগত আপোনালোকে চাওকচোন মই আজি দালি পিঠা আৰু ৰঙালাও পাতেৰে মই দালি পিঠাটো কেনেকৈ বনাওঁ আপোনালোকক মই নিজে বনাম যেতিয়া আপোনাৰ ভাবিলোঁ আপোনালোকে জানেনে নাজানে হয়তো আপোনালোকে জানিবও পাৰে আৰু আপোনালোকৰ আগত সেইকাৰণে শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ চাই থাকক মই কেনেকৈ বনাওঁ এতিয়া আমাৰ দালি পিঠা বনাবলৈ আমি এইখিনি দালি লৈছোঁ ইয়াতে নহৰু এফুট আদা অলপ আৰু জলকীয়া বেছি দিয়া নাই এটা দিছোঁ আৰু আমাৰ লাগিব এনেকুৱা ৰঙালাও পাত আৰু এনেকুৱা ৰঙালাও পাতত আমি দালি পিঠা বনাম আপোনালোকে চাব এতিয়া মই এইখিনি ধুনীয়াকৈ মিক্সিত পিচি লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ আৰু মই এই মিক্সিটোতে জোখ অনুপাতে মই নিমখখন ইয়াতে দি ল'ম তেতিয়া মানে ভালকৈ মিহি মানে হৈ যাব আৰু সকলোখিনিতে লাগিব মই জোখ অনুপাতে আপোনালোকে পিছতো দিব পাৰিব চাওক আমি মিক্সিত মাৰি ল'ম আৰু এতিয়া আমি এইখিনি এপাৰ মিক্সিৰ পৰা উলিয়াই লৈছোঁ আৰু ধুনীয়াকৈ এতিয়া আমি এয়া ডাঙৰ পিঁয়াজ এটা লৈছোঁ আৰু সৰু এটা মিহি মিহিকৈ আমি এইখিনিতে ধুনীয়াকৈ কাটি ল'ম আৰু আমি দালিখিনি মিক্স কৰি দি ল'ম মিহিকৈ মই কেনেকৈ বনাওঁ দেখাই থাকিম চাব আপোনালোকে আৰু আপোনালোকে এনেকৈ খাইছেনে জনাবচোন আগতে আৰু এতিয়া আমি এইখিনি পিঁয়াজখিনি আমি ইয়াতে এড কৰি দিম আৰু গোটেইখিনি হালধি পাউডাৰ দিম হিচাপ অনুসৰি আপোনালোকে হালধি দিব আৰু মিক্স কৰি এনেকৈ ল'ম মই নিমখটো পিছতে দি দিছোঁ যেতিয়া এতিয়া আমি হালধি পিঁয়াজ দি ধুনীয়াকৈ মিক্সখিনি বনাই ল'লোঁ আৰু এতিয়া মই কেনেকৈ বনাই আছোঁ আপোনালোকক দেখাই আছোঁ আপোনালোকে চাই থাকিব এতিয়া আমি এখন কাঁহীত কুহুমীয়া গৰম পানী অলপ লৈছোঁ আৰু তাত আপোনালোকে এনেকৈ নিমখ অলপমান দি ল'ব আৰু এনেকৈ নিমখ অলপমান এনেকৈ দি ল'ব আৰু এই নিমখ পানীখিনিতে আপোনালোকে এনেকৈ পাতখিলা দিব কুহুমীয়া গৰম পানী হ'ব লাগিব কুহুমীয়া গৰম পানীত পাতখিলা অলপ হ'লেও লেলেপি যাব আপোনালোকৰ চব এনেকৈ দি ল'ব আমি এফালৰ পৰা বনাই গৈ থাকিম আৰু এনেকৈ আপোনালোকে ধুনীয়াকৈ পাতখিলা লৈ ল'ব বহল কৰি ইয়াতে আমি যিখিনি নেকি পেষ্ট বনাইছিলোঁ আৰু দালি পেষ্টটো আমি যিটো বনাইছিলোঁ ইয়াতে এনেকৈ ধুনীয়াকৈ দিব আপোনালোকে যিমানখিনি জোখত খায় আৰু তেনেকৈ ধুনীয়াকৈ দিব আপোনালোকে তাৰপিছত ধুনীয়াকৈ এনেকৈ দিব টিপি টিপি ইয়াৰ ওপৰতো আপোনালোকে দিব পাৰে অলপমান এনেকৈ লগাই এনেকৈ পেষ্টটো অলপমান লগাই দিব তাৰপিছত এনেকৈ দিব আৰু ইয়াৰ ওপৰতো অলপ দিব পাৰে এতিয়া এইটো এনেকৈ দিব দেখিছেনে আৰু এতিয়া আপোনালোকে এইখিনিতো এনেকৈ পেষ্ট অলপমান লগাই দিব মই বেছি নবনাওঁ দুজন মানুহ যেতিয়া আমি কমকৈ বনাইছোঁ আৰু খায়ো ভাল লাগে যেতিয়া এইটো দেখিছেনে এইটো
এইটো হৈ গ'ল এতিয়া আৰু ইয়াৰ ওপৰতো আপোনালোকে অলপ অলপ লগাই দিব পাৰে ধুনীয়াকৈ ধুনীয়াকৈ এনেকৈ লগাই দিব পাৰে এইটো আমাৰ এটা পিঠা হৈ গৈছে এতিয়া চাওক আকৌ এটা দেখাইছোঁ মই আপোনালোকক এইটো চাওক এইটো দালি পেষ্টটো মাজতে দিম এনেকৈ দি এখন ধুনীয়াকৈ এনেকৈ দিব ইয়াৰ ওপৰতো অলপ দিব এনেকৈ দিলে আপোনালোকে ধুনীয়াকৈ আৰু এইটো পাতটো সৰু যে অলপমান হৈ গ'ল এইটো অলপ ডাঙৰ পাতত বেছিকৈ লাগে এইটো আমাৰ পাতটো সৰু যে এইটো হৈ গ'ল আৰু এতিয়া আমি ভাজিম ভাজিলে দেখাম আপোনালোকক মই আৰু এটা দেখাই দিছোঁ এইটো চাওক এনেকৈ ধুনীয়াকৈ দি ল'ব এইটো দেখিছে এইটো এনেকৈ দিলে আৰু ইয়াৰ ওপৰত এনেকৈ দিলে অলপ এইটো এনেকৈ লগাই দিলে ধুনীয়াকৈ আৰু এইটো এনেকৈ লগাই দিলে চাই আপোনালোকে ওপৰতো লগাই দিব পাৰে এনেকৈ অলপ অলপ পেষ্ট ধুনীয়াকৈ এনেকৈ ধুনীয়াকৈ লগাই দিব পাৰে এনেকৈ খাই কিন্তু বহুতেই ধুনীয়া লাগে আপোনালোকেও খাই চাবচোন বহুত ধুনীয়া হৈ গৈছে এইটো এতিয়া আমি গেছটো অন কৰিছোঁ গেছটো ইয়াতে অন কৰি আমি এইখনতে ভাজিম আৰু চাই থাকিব এতিয়া ইয়াতে আমি তেল দি দিছোঁ আৰু এইখনত বেছি তেল নিদিলেও হৈ যায় আজি আপোনালোকক মই ওপৰত মানে কেমেৰাটো দি দেখাবলৈ চেষ্টা কৰিছোঁ চাব বাৰু কেনেকুৱা হয় আৰু আমাৰ এইকেইটা আমি পাঁচটা আমি বৰা এনেকৈ ধুনীয়াকৈ বনাই ল'ম দুটা মানুহ যেতিয়া ইমান প্ৰয়োজন নাই আৰু কেইটামান আছে পাত আমি সেইকেইটা বেচন লেটিয়াই ভাজিম আৰু এইকেইটা বৰা বনাম আৰু এয়া চাওক আমাৰ তাৱা গৰম হোৱাত আমি ইয়াতে এটা দিম এতিয়া ধুনীয়াকৈ ধুনীয়াকৈ দি দিছোঁ চাওক এতিয়া চাওক আমি ইয়াক লুটিয়াই দিছোঁ দেখিছেনে মই দেখাই দিছোঁ বাৰু অলপ আপোনালোকক হ'লে আৰু ধুনীয়াকৈ দেখাই দিম আৰু এটা আমি এইখিনিতে দিব পাৰিম এইখিনিতে আৰু এটা আমি দি দিছোঁ এইখিনিতে আমি আৰু এটা দি দিছোঁ আৰু আমি ইয়াতে কম জুইতে বনাইছোঁ আৰু এয়া দেখিছে নহয় আপোনালোকে চাওকচোন মই দেখাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা হৈছে নাজানো বাৰু কিন্তু খাই বহুত ধুনীয়া লাগে আপোনালোকে বনাই খাবচোন এয়া চাওক আপোনালোকে এতিয়া এইটো হৈ গৈছে আৰু আমি নমাই দিম এইটো এইটো ইতিমধ্যে হৈ গ'ল এইটো হৈ গ'ল
আর এইটো এটা সাইড হবলে বাকি আছে আর এটো আমার ইতিমধ্যে হয়ে গেছে এটোটা বড়া আমার হয়ে গেছে ইতিমধ্যে আর বাকি কেটা আমি এটা বনাম আসাকসুন বহুত ধুনিয়া লাগে খাই দালি ভাতর লগত চাটনি হলে আর মানে এয়া বড়া হলে আর একো না লাগে আর আর এতিয়া এই পিঠা কেটা হয় মানে আমি এখনি কল আর এয়া গাখির মিক্সিত পিছি লো আটা কইতে মই কলর এ পিঠা বনা মালভোগ কল অলমান বেশি মজি যাওয়ার কারণে মানে মই ভাবিল কি পিঠা বনায় খাও আর এতিয়া এতিয়া আমার এই কেটা হয়ে গেল সব এখিনি তো আমি নমাই থলুয়ে এতিয়া আমার এই দুটাও নমাব হয়ে গেল আর এতিয়া আমি নমাই দিউ আমার এই কেটা হয়ে গেল সব রঙালাও আর দালির মানে বড়া পিঠা আর কিছু মানে এই কাটলেট বলেও কয় আমি বড়া পিঠা বলেই কম বারো আর এটা মানে এখানে থয়ে ভাবিল কি এখানে কল সেইখানে মিক্সিত পিছি লো আর এটা পিঠা কেটামান বনাও চাহর খাবর কারণে পিঠা কেটামান বনাও আটা বলি এটা আমি ইয়াতে এইটা আটা ময়দা মিক্স করা ইয়াতে দিম আর সানি লম চাহর কিনা নয় কিনা একটা খাব লাগে গতি এনেনো কেউ পেলাই দিও কলখিনি ধুনিয়াক মজি গেছিল যে কলখিনি গোটেখানি ধুনিয়াক পিঠা বনায় খাই দিম আর গাখির দিছো আর আমি পানি সানি একু দিয়া নাই আর অকল গাখিরে দিছো ধুনিয়াক চেনি অল্প দিয়ে দিছো কম পরিমাণে আর এইটে অলমান গাখির বহুত লাগি ধরলে আর এতে এখন লড়াই করে ইয়াতে দিয়ে দিছো আর মালপোয়া বনাম আর এটা আমি অলপমান গাখির দিয়ে দিছো এতিয়া আমি এইটো কেৰাহীতে এইখিনি পিঠা বনাম আৰু চাহৰ লগত খাবলৈ ধুনীয়াকৈ এতিয়া ইয়াতে পিঠাকেইটা বনাই লওঁ চাহৰ লগত খাবৰ কাৰণে সৰু সৰুকৈ এটা এটা বনাম আৰু আপোনালোকে কলৰ পিঠা বনাই খায়নে নাখায় জনাবচোন মই কলৰ পিঠা বনাওঁ তেনেকৈ মাজে মাজে গাখীৰ চাখীৰ দি গাখীৰ দিব লাগে পানী নিদি দিব নালাগে আৰু গাখীৰ দিলে বহুত ভাল লাগে খায় বেছিকৈ মজা কলকেইটা এনেই পেলনি যোৱাতকৈ আমি পিঠা বনাই খালেও বহুত কাম দিয়ে আৰু কল দিয়াৰ কাৰণে আমাৰ ইয়াৰ ৰঙা ৰঙা হৈছে দেখিছেনে চেনিও দিয়া গৈছে যে মিঠৈ পিঠাৰ নিচিনা সৰু ল'ৰা ছোৱালীৰ কাৰণে মানে এইটো পিঠাটো বহুত ভাল আৰু সৰু ল'ৰা ছোৱালীক বহুত ধুনীয়া কোমল হয় খোৱাবলৈও ভাল হয় এতিয়া দেখিলে আপোনালোকলৈ দালি আৰু ইয়াত ৰঙালাও মানে পাতকেইটা যে ডাঙৰ ডাঙৰ ধৰক কোমলীয়া পাত আৰু বেছি ডাঙৰো নহয় আগৰ মানে যি তিনি নম্বৰ যিটো পাত সেইটো পাতে মানে বনাইছোঁ এয়া চাওক দালি আৰু ৰঙালাও পাতৰ পিঠা এনেকৈও আপোনালোকে বনাই খাব পাৰে ভাতৰ লগত ভাবিলোঁ আজি খাওঁ আপোনালোককো শ্বেয়াৰ কৰিলোঁ আৰু এতিয়া মই আপোনালোকক ইয়াত নেদেখালোৱে পিছা মালভোগ কল তিনিটা আছিলে মানে বেছি মজি গৈছিলে সেইকাৰণে মই ভাবিলোঁ কি পিঠা কিয়নো মালভোগ কলকেইটা পেলাই দিওঁ সেইকাৰণে ভাবিলোঁ মানে পিঠাকে বনাই খাওঁ ধুনীয়াকৈ গাখীৰ দি আটা আৰু ময়দা মিক্স কৰি এইখিনি মই পিঠা বনালোঁ এতিয়া চাহৰ লগত ধুনীয়াকৈ পৰিৱেশন কৰিম আৰু বাকী আপোনালোকক মই যি খাওঁ যি কৰোঁ মানে আপোনালোকক যিমানখিনি পাৰোঁ মই শ্বেয়াৰ কৰোঁ বাকী দিনটোতো কাম কাজবিলাক আপোনালোকক সকলোখিনি শ্বেয়াৰ কৰিব নোৱাৰি অসুবিধা হয় যিহেতুকে মানে ভিডিঅ' কৰাটো সেইকাৰণে ঘৰৰ কাম বনবিলাক বাকীবিলাক ধৰক নেদেখাওঁ আৰু যি পাৰোঁ অলপমান তাকেই আপোনালোকলৈ আগবঢ়াওঁ আৰু আপোনালোকে মানে ধুনীয়াকৈ মোক আজি এতিয়ালৈকে ছাপোৰ্ট কৰি আহিছে মোৰ ভিডিঅ'বোৰ চাইছে আৰু আগলৈকো মোৰ ভিডিঅ'বোৰ তেনেকৈয়ে মৰম চেনেহ দি চাই কৰি থাকিব বুলি মই আশা ৰাখিছোঁ আৰু আপোনালোকে সকলোৱে যাতে নতুন ভিউজখিনিয়ে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি লয় মই তাকে আশা ৰাখিছোঁ আৰু আপোনালোকক অনুৰোধ জনাইছোঁ আৰু আপোনালোকে যদি সকলোৱে মোৰ চেনেলটি চাই ভাল পায় প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা ৰাখিলোঁ আৰু আৰু এতিয়ালৈকে মোৰ চেনেলটি যিসকল ৰাইজে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকলৈ মোৰ অলেখ মৰম আৰু ধন্যবাদ জনাইছোঁ আৰু যিখিনি নেকি নতুন ভিউজে চাইছে তেওঁলোকলৈকো যোনে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকলৈকো অলেখ মৰম আৰু ধন্যবাদ জনাইছোঁ আৰু মই আপোনালোকৰ ওচৰৰ পৰা এতিয়ালৈ মানে বিদায় লৈছোঁ আৰু কাইলৈ আৰু এটি মানে নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰলৈ অহাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ।